আৰু এই মৰমৰ জোৰহাটত কোনে একো কৰিব নালাগে পিক পেলাব নালাগে হয় না একদম এখন নিজৰ একদম পিক পেলাব নালাগে দেই আৰু এইটো একদম সবে কৈছে কিন্তু যেহেতুকে প্ৰথমখন আপোনালোকে অভাৰব্ৰিজ জোৰহাটৰ কাৰণে বহুত দিনৰ মূৰত বহুত অন্তৰৰ মূৰত পাইছে সো এই মৰমটো আপোনালোকে বচাই ৰাখিব আৰু মৰমৰ জোৰহাটখন মৰম কৰি ৰাখিব হয় হয় নে বন্তি বঢ়িয়া বঢ়িয়া দেই।